ভাৰতৰ ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰ উৰ্জিত পেটেলক হাপৰ সৈতে তুলনা। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পাঁচ বছৰ আগতে তুলনা কৰিছিল হাপৰ সৈতে। উই অলছ' মেক পলিচি নামৰ কণ্ঠত প্ৰকাশ পালে এই কথা। গৱৰ্ণৰ উৰ্জিত পেটেলৰ পদত্যাগৰ আঁৰত আছিল নেকি মোদী চৰকাৰৰ সৈতে সংঘাত? নমস্কাৰ, আৰম্ভ কৰিব লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফ'কাছ। প্ৰায় পাঁচটা বছৰ পাছত এক বিস্ফোৰণ। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰক তুলনা কৰিছিল টকাৰ ভয়ৰৰ ওপৰত বহি থকা সাপৰ সৈতে। পলমকৈ হ'লেও পোহৰলৈ আহিছে এই কথা। দেশৰ কঠিন অৰ্থনৈতিক পৰিস্থিতি আৰু ভাৰতীয় ৰিজাৰ্ভ বেংকৰ মাজত উত্তেজনাৰ মাজতে অৰ্থনৈতিক অৱস্থাৰ পৰ্যালোচনা কৰিবলৈ 2018 চনৰ 14 ছেপ্টেম্বৰত আহ্বান কৰা হৈছিল এখন বিশেষ বৈঠকত। বৈঠকত উপস্থিত আছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও। কিন্তু বৈঠকত খং উঠিছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। বৈঠকৰ মাজতেই ভাৰতীয় ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰ উৰ্জিত পেটেলক ধনৰ ভাৰৰ ওপৰত বহি থকা সাপৰ সৈতে তুলনা কৰিছিল। এই কথা প্ৰকাশ পালে ৰিজাৰ্ভ বেংকৰ প্ৰাক্তন বিত্ত সচিব সুভাষ চন্দ্ৰ কাৰ্কে তেওঁ লিখা উই অলছ' মেক পলিচি নামৰ গ্ৰন্থখনত। দেশজুৰি চৰ্চিত এতিয়া সামগ্ৰিক বিষয়টো অহা অক্টোবৰ মাহতেই প্ৰকাশ পাব সুভাষ চন্দ্ৰ গাৰ্গৰ উই অলছ' মেক পলিচি নামৰ গ্ৰন্থখন। গ্ৰন্থখনত গাৰ্গে কয় যে তেতিয়াৰ কেন্দ্ৰীয় বেংকৰ মুৰব্বীগৰাকীৰ প্ৰতি নৰেন্দ্ৰ মোদী চৰকাৰৰ হতাশা 2018 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰাই পাকিছিল আৰু এমাহৰ পাছত চৰকাৰৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰাৰ সময়ত কেন্দ্ৰীয় চৰকাৰ কঠোৰ হৈ পৰিছিল। ৰাষ্ট্ৰীয়কৃত বেংকসমূহৰ ওপৰত নিয়ন্ত্ৰণ কৰ্তৃত্ব প্ৰসাৱ নোৱাৰাৰ ফলত তেওঁৰ মতে ব্যক্তিগত খণ্ডৰ বেংকৰ তুলনাত ৰাজহুৱা খণ্ডৰ বেংকসমূহৰ ওপৰত ভাৰতীয় ৰিজাৰ্ভ বেংকৰ নিয়ন্ত্ৰণ কৰ্তৃত্ব অপৰ্যাপ্ত হৈ পৰিছিল। গাৰ্গেটৰ গ্ৰন্থখনত উৰ্জিত পেটেলৰ কেন্দ্ৰৰ নিৰ্বাচনী বণ্ড আঁচনিৰ কেৱল RBIহে জাৰি কৰিব লাগে আৰু সেইটো ডিজিটেল মোডত জাৰি কৰিব লাগে বুলি জোৰ দি কেন্দ্ৰৰ নিৰ্বাচনী বণ্ডৰ আঁচনিখন ভেঙুচালি কৰিবলৈ চেষ্টা কৰাৰ অভিযোগ উত্থাপন কৰিছে। সেই বছৰ জুন মাহত তেতিয়াৰ RBIৰ মুৰব্বীয়ে চৰকাৰৰ ন্যূনতম সমৰ্থন মূল্য বৃদ্ধিৰ সিদ্ধান্তৰ বাবে মুদ্ৰাস্ফীতিৰ চাপ বৃদ্ধি পোৱাৰ সম্ভাৱনাৰ কথা উল্লেখ কৰি ৰেপ ৰেট 6.25% বৃদ্ধি কৰিছিল। তিনি মাহৰ পাছত তেওঁ ৰেপ ৰেট 25% বৃদ্ধি কৰে। ফলত লাখ লাখ কোটি টকাৰ বেংকত অতিৰিক্ত মূলধন ৰাখিবলৈ চৰকাৰৰ ওচৰত হেঁচা পাখি আহিল। তেওঁৰ গ্ৰন্থখনত গাৰ্গে কয় যে কেন্দ্ৰীয় চৰকাৰ আৰু RBIৰ মাজত হোৱা উত্তেজনাই পেটেলক গৱৰ্ণৰ হিচাপে পাচি লৈ মোদী চৰকাৰ নিজে ভাৰাক্ৰান্ত হৈ পৰিছিল। প্ৰাক্তন বিত্ত সচিবগৰাকীয়ে দাবী কৰিছে জেটলী আৰু তেতিয়াৰ অফিচিয়েটিং বিত্তমন্ত্ৰীৰ সৈতে পেটেলৰ যোগাযোগ লাইন ভাঙি দিয়া হৈছিল আৰু একমাত্ৰ যোগাযোগ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ত তেতিয়াৰ অতিৰিক্ত প্ৰধান সচিব পি কে মিশ্ৰৰ জৰিয়তে হৈছিল। আৰু অৱশেষত চৰকাৰ আৰু RBIৰ মাজত উত্তেজনাৰ বাবে উৰ্জিত পেটেলে ডিচেম্বৰ 2018ত RBIৰ গৱৰ্ণৰ পদৰ পৰা পদত্যাগ কৰিছিল। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল।